নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্নাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 10ৰ হাফ ইয়াৰলি এক্সামিনেশ্যন 2025ৰ চৰাইদেউ ডিষ্ট্ৰিক্টৰ ইংলিছৰ কুৱেশ্যন পেপাৰখন আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা ইয়াতে যিখিনি MCQs আৰু গ্ৰামাৰ কুৱেশ্যনছ আছে গোটেইখিনি আমি উত্তৰবোৰ আলোচনা কৰিম Question number 1 দিছে arrange the following according to the sequence in which they take place in the story a letter to God a letter to Godৰ যেটো story আছে সেই storyটো sequence মতে সজাব লাগে ইয়াতে সাম 1 টো আছে Lenso appeals to God by writing a letter 2 আছে a sudden hailstorm strikes 3 আছে Lenso is devastated due to the loss of his crops 4 আছে Lenso's field is ripe with corn গতিকে আমি যদি চাও প্ৰথমে 4 টো আহিব হয়নে এটা বাকি যদি অপচন A B C D অপচন কেইটা চাও তেনেহলে প্ৰথম 4 থকা অকল এটাই আছে গতিকে অপচন A টোৱে হ'ব ইয়াৰে শুদ্ধ উত্তৰ প্ৰথম 4 আহিব Lenso's fields is ripe with corn তাৰ পিছত a sudden hailstorm strike তাৰ পিছত hailstorm হোৱাৰ পিছত কি হ'ল তেওঁৰ গোটেই ক্ৰপছ খিনি ধ্বংস হৈ গৈছিল গতিকে 3 টো আহিব তাৰ পিছত তেওঁ ভগৱানলৈ চিঠি লিখিছিল গতিকে 1 টো আহিব গতিকে অপচন A টো হ'ব ইয়াৰে শুদ্ধ উত্তৰ which idiom is suitable for the story a letter to God এটা কোনটো সুইটেবল ইডিয়াম হ'ব এই লেটাৰটো গৰৰ বাবে এটা অপচন জি কিটা আছে তাৰে শুদ্ধ উত্তৰটো অপচন সি হ'ব faith can move mountains next আছে Lenso wished for a downpour or a heavy shower pick the option that correctly list the correct match for kinds of rain heavy rain thunderstorm drizzly torrential rain downpour একিটা এটা আস্তানি মিলাবলৈ দিছে আৰু আমি যদি চাও তেনেহলে ইয়াতে heavy rain এটো কি হ'ব very heavy rain tropical rain ঠিক আছে sorry heavy rain to etu nohobo heavy rain to hobo tumar it's coming down quite strong and you get very wet very quickly gotike 1 to 3 le jabo tar bisot thunderstorm to hobo tumar 5 ot jabo ঠিক আছে গটিকে 1 to কত গল 1 to গল 3 le 2 to গল 5 হলে এনুকা কত আছে 1 to 3 2 to 5 অপশন ডি D to hobo yara শুদ্ধ উত্তৰ দেই এখিনি তোমালোকে মিলাই লবা What theme is prominent in a letter to God written by G.L. Fuentes The power of science over nature eto নহয় the importance of material wealth eto নহয় faith and the human condition তাৰ পিছত D আছে the role of technology in farming গটিকে আমি যদি চাও ইয়াতে অপচন সি to faith and the human condition হেতু হ'ব ইয়াৰে শুদ্ধ উত্তৰ Next আছে assertion reason question assertion আছে Lenso's faith in God is unwavering reason দিছে he writes a letter to God asking for help হয় দুইটা শুদ্ধ হয় আৰু কাৰেক্ট এক্সপ্লেইন কৰিছে গতিকে অপচন A টো হ'ব ইয়াৰ শুদ্ধ উত্তৰ a tiger in the zoo draws a contrast between কিহৰ ওপৰত কন্ট্ৰাষ্ট কৰিছে a tiger in the zoo and tiger in a forest option B টো হ'ব ইয়াৰ শুদ্ধ উত্তৰ In the poem A Tiger in the Zoo written by Leslie Norris the line stalking the length of his cage means ইয়াতে যিকেটা অপচন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপচন ডি এ টাইগাৰ walks slowly in his cage next আছে read the following statements with reference to a tiger in the zoo and choose the correct option statement 1 দিছে ferocious animals like tigers are a threat to the natural and human world এতিয়া এই বস্তুটো আসলতে আমাৰ কবিতাটোৰ জৰিয়তে যাবলৈ কৈছে দেই এই টাইগাৰ ইন দা জু যেটো কবিতা সেই কবিতাটো মতেহে যাবলৈ যদিও বাঘটো ফেৰোচিয়াছ এনিমেল হয় তথাপিও নেচাৰ আৰু মানুহৰ কাৰণে থ্ৰেট হয় বুলি কৈছে কিন্তু কবিতাটোত সেই কথাটো কিন্তু উল্লেখ নাই গতিকে আমি এটো এটা কবিতাটোৰ মতে এটো ভুল বুলিয়ে ধৰিব লাগিব নেক্সট আছে জু এনিমেলস বিকাম কোৱাইট প্লেসড ইনসাইড देयर কেজ এটো হয় গতিকে স্টেটমেন্ট 1 ইজ ফলস এন্ড স্টেটমেন্ট 2 ইজ ট্ৰু গতিকে অপচন ডি টো হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট আছে আইডেন্টিফাই দ্য পোয়েটিক ডিভাইস ইউজড ইন দ্য ফ্ৰেজ কোৱাইট ৰেজ ইন দ্য পোয়েম এ টাইগাৰ ইন দ্য জু এই কোৱাইট ৰেজ টো কোৱাইট স্পেলিং টো কিউ ইউ আই ই টি হ'ব লাগে ইয়াতে স্পেলিং টো ভুল হৈছে বাৰু যিকি নহক এটো পোয়েটিক ডিভাইসলে যদি চাও তেনেহলে এটো হ'ব তোমাৰ অপচন ডি অক্সিমৰন সম্পূৰ্ণ দুইটা পৃথক পৃথক বস্তু কোৱাইট মানে হৈছে শান্ত আৰু ৰেজ মানে হৈছে ভয়ংকৰ খং গতিকে ভয়ংকৰ খঙৰ লগত শান্ত এটা সম্পূৰ্ণ অপোজিট ৱৰ্ড লগ হৈছে গতিকে তেনেকে যেতিয়া দুটা সম্পূৰ্ণ অপোজিট দুটা ৱৰ্ড লগ হৈ থাকে তেতিয়া হেতু অক্সিমৰন বুলি কয় একেবাৰে সহজ ভাষা ঠিক আছে গতিকে অপচন ডি টো হ'ব ইয়াৰে শুদ্ধ উত্তৰ Next question what is Leslie Norris perspective on keeping animals in zoo as described in the poem A Tiger in the Zoo it is a form of exploitation option C to hobo yara শুদ্ধ উত্তৰ Why do you think Nelson Mandela mentioned some freedoms as transitory? Kisman freedoms that transitory hoy, ক্ষণস্থায়ী hoy.
কি কাৰণে তেওঁ তেনেকৈ নেলছন মেণ্ডেলাই ভাবে সেইটো কৈছে গতিকে আমি যদি চাওঁ অপশ্যন এটোৱে হ'ব দ্য ফ্ৰীডমছ আৰ মোমেণ্টাৰী এণ্ড কিপ চেঞ্জিং উইথ টাইম নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ চুজ দ্য কাৰেক্ট আনচাৰ ফ্ৰম দ্য অপশ্যন গিভেন বিল' এছাৰশ্যন আছে দ্য হায়েষ্ট জেনেৰেলছ অফ চাউথ আফ্ৰিকা ডিফেন্স ফ'ৰ্চ এণ্ড পুলিচ চেলুটেড মেণ্ডেলা এণ্ড প্লেটছ দেয়াৰ লয়েলটি ঠিকেই আছে ৰিজন আছে দে টাৰ্ণ হাইলি ৰেছপেক্টফুল টু দ্য ডেম'ক্ৰেটিক ছিষ্টেম অফ গভাৰ্নেন্স শুদ্ধ হয় গতিকে অপশ্যন এ বথ এ এণ্ড আৰ আৰ ট্ৰু এণ্ড আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট আছে মেণ্ডেলা লাৰ্ণ দ্য মিনিং অফ কাৰেজ ফ্ৰম ব্ৰেভ কমৰেডছ অপশ্যন ডি এইটো বি হ'ব লাগিছিলে দেই অপশ্যন বি ব্ৰেভ কমৰেডছ নেক্সট আছে তোমাৰ ষ্টেটমেণ্ট বেছড কুৱেশ্যন ষ্টেটমেণ্ট ওৱানত আছে মেণ্ডেলাছ ইয়াৰ্ণ ফৰ দ্য ফ্ৰীডম অফ হিজ কাণ্ট্ৰিমেন ট্ৰান্সফৰ্ম হিম ইনটু এ মেন উইদাউট এ হোম এইটো হয় একৰ্ডিং টু মেণ্ডেলা এন অপাৰেচৰ ইজ লাইকলি এ প্ৰিজনাৰ অফ হেট্ৰেড এইটো হয় গতিকে বথ ষ্টেটমেণ্ট ওৱান এণ্ড ষ্টেটমেণ্ট টু আৰ টু অপশ্যন চিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ দ্য ডে ৱাজ চিম্বলাইজ ফৰ মি বাই দ্য প্লেয়িং অফ আৱাৰ টু নেশ্যনেল এন্থেম এ ব্লেক ছিংগিং ডেছ এণ্ড হোৱাইট ছিংগিং ডেছ এতিয়া ব্লেকসকলে কোনটো গাইছিলে ডাই ষ্টেম গাইছিলে আৰু হোৱাইটসকলে কচি চিকিলে লাই আফ্ৰিকা গৈছিল অপশ্যন বিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট আছে একৰ্ডিং টু আমাণ্ডা ৰাপাঞ্জেল হেভ মেড ছাছ এ মিষ্টেক হুইচ চি উড নট মেক দিছ মিষ্টেক ৱাজ কি আছিলে টু লেট ডাউন হাৰ হেয়াৰ ফ্ৰম টাৱাৰ এইটো ইতিমধ্যে আমি যিখন বাক্সা ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ আলোচনা কৰিছোঁ তাতো এই প্ৰশ্নটো দেখিবলৈ পোৱা গৈছে ছেইম কুৱেশ্যন আহিছে নেক্সট আছে হোৱাট ডাজ দ্য ফ্ৰেজ চাইলেন্স ইজ গোল্ডেন ছিগনিফাই ইন দ্য পয়েম আমাণ্ডা অপশ্যন এ আছে আমাণ্ডা উইচেছ টু ফাইণ্ড গোল্ড অন চাইলেণ্ট ষ্ট্ৰীটছ এইটো নহয় আমাণ্ডা বিলিভ চাইলেন্স ইজ গোল্ডেন ইন কালাৰ এইটো নহয় আমাণ্ডা চেৰিছেছ চাইলেন্স এজ মাছ এজ গোল্ড অপশ্যন চি হোৱাট মেছেজ ডাজ দ্য পয়েম আমাণ্ডা কনভে এবাউট পেৰেণ্ট চাইল্ড ৰিলেশ্যনশ্বিপ পেৰেণ্টছ শুড বি ষ্ট্ৰিক্ট এইটো নহয় পেৰেণ্টছ শুড বি লেনিয়েণ্ট এইটো নহয় পেৰেণ্টছ শুড আণ্ডাৰষ্টেণ্ড দেয়াৰ চিলড্ৰেনছ নিড অপশ্যন চি চিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট আছে ইন হাৰ ইমাজিনেৰী ৱৰ্ল্ড আমাণ্ডা প্লেজ দ্য ৰোল অফ কি আছিলে কুইন নহয় অফেন এণ্ড প্ৰিন্সেছ নহয় এ মাৰ্মেড এণ্ড এন অফেন অপশ্যন চি হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন 20 আই এম এন অফেন ৰুমিং দ্য ষ্ট্ৰীট আই পেটাৰ্ণ ছফ্ট ডাষ্ট উইথ মাই হুজড বেয়াৰ ফিট দ্য চাইলেন্স ইজ গল্ডেন দ্য ফ্ৰীডম ইজ চুইট হুইচ ইমেজ কোৰেছপণ্ডছ টু হোৱাট আমাণ্ডা ইজ ডুইং ইন দিছ এক্সট্ৰেক্ট ইয়াতে যিকেইটা অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো অপশ্যন এ এইটো হ'ব শুদ্ধ উত্তৰ দেই নেক্সট কুৱেশ্যন হোৱাট কেন উই গেছ এবাউট দ্য ইফেক্ট অফ মনচুন অন টুৰিজম ইন কুৰ্গ ইয়াত খুব বেছি পৰিমাণে বৰষুণ হয় যাৰ কাৰণে ভিজিটৰসকল তাৰ পৰা আঁতৰত থাকে নাযায় সেই সময়ত গতিকে ইট কিপছ মেনি ভিজিটাৰ্ছ এৱে অপশ্যন চি হ'ব শুদ্ধ উত্তৰ নেক্সট এছাৰশ্যন ৰিজন কুৱেশ্যন আছে কুৰ্গ টুগেডাৰ উইথ বাইলাকুপে ইজ এ পাৰফেক্ট ব্লেণ্ডিং অফ নেচাৰ হিষ্ট্ৰী এণ্ড কালচাৰ ৰিপ্ৰেজেণ্টিং দ্য ডাইভাৰ্চিটি এণ্ড প্লুৰেৰিজম অফ ইণ্ডিয়া শুদ্ধ হয় ৰিজনত দিছে ডাইভাৰ্চিটি ইন টাৰ্মছ অফ কালচাৰ ৰিলিজন ৰেচ এণ্ড এথনিচিটি কুড বি চিন ইন কুক দুইটাই শুদ্ধ গতিকে বথ এ এণ্ড আৰ আৰ ট্ৰু এণ্ড ছাপৰ্টছ ইচ আদাৰ অপশ্যন চি হ'ব শুদ্ধ উত্তৰ মেটছ দ্য ফলোয়িং এণ্ড চুজ দ্য কাৰেক্ট অপশ্যন এইটো আঠটানি মিলাব দিছে মাহাচিৰ এটা ফিজ আছিলে গতিকে এটো 3 যাব তাৰপিছত নেক্সট কেনয়িংটো কি আছিলে এটা স্পৰ্টছ আছিলে এডভেঞ্চাৰ স্পৰ্ট গতিকে বিটো 2 যাব তাৰপিছত কুফিয়াটো আৰবসকলে পৰিধান কৰে গতিকে চিটো 4 যাব আৰু বাইলাকুপে এটা টিবেটান মংক আছিলে গতিকে এনেদৰে আঠটানি মিলাই ল'বা তোমালোকে দেই নেক্সট আছে why does even the most laid back individuals become adventurers in Coorg because Coorgi people do not এইটো নহয় because Coorgi culture is adventure friendly নহয় because the environment offers opportunities for adventure sports and activities option C টোৱে হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট 25ত আছে arrange the sentences in the correct sequence from the chapter Coorgৰ পাঠটোৰ জৰিয়তে সিকুৱেন্সত সজাবলৈ কৈছে the river Kaveri obtains its water from the hills and forest of Coorg এইটো পিত দিছে কিউ দিছে কি কুৰ্গৰ কডাগু ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটকা আৰত দিছে ৱাক এক্ৰছ দ্য ৰোপ ব্ৰিজ লিডছ টু দ্য 64 একৰ্ছ আইলেণ্ড অফ নিচাৰ্গাধামা এছত দিছে দ্য ফায়াৰছলি ইণ্ডিপেণ্ডেণ্ট পিপল অফ কুৰ্গ আৰ পচিবলি অফ গ্ৰীক অৰ আৰবিক ডেচেণ্ট গতিকে আমি যদি চাওঁ প্ৰথমে কুৰ্গ পাঠটোত কুৰ্গৰ বিষয়ে কথাটো কৈছে যে কুৰ্গ এখন কুৰ্গ বা তাৰ অন্য নাম কডাগু কৰ্ণাটকৰ আটাইতকৈ সৰু জিলা গতিকে প্ৰথম কিউ থকাটো আহিব গতিকে কিউ থকাটো অপশ্যন বি আৰু চিত আছে তাৰপিছত নেক্সট কোনটো আহিব কিউ থকাটো আহি গ'ল তাৰপিছত তোমাৰ কুৰ্গৰ পিপুলসকলৰ কথাটো আহিব গতিকে কিউ পাছত এছটো আহিব গতিকে কিউ পাছত এছ থকাটো অপশ্যন চি আছে চিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট আছে ইন দ্য চেপ্টাৰ মিড নাইট ভিজিটৰ হোৱাট ট্ৰিগাৰ্ছ অচেবলছ এক্সপ্লেনেশ্যন এবাউট দ্য ৰিয়েলিটি অফ স্পাইং অপশ্যন আছে ফাউলাৰ আক্স এবাউট হিজ প্ৰিভিয়াছ মিছন এইটো নহয় ফাউলাৰ এক্সপ্ৰেছেছ হিজ ডিজ ইলিউজনমেণ্ট এইটোও নহ'ব মেক্স ডিমাণ্ড দ্য ৰিপৰ্ট য়েছ অপশ্যন চিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ ঠিক আছে
Next আছে what assumption did Fowler likely make about Oswald's job as a spy before meeting him? এটো অপশন এ টোৱে হ'ব it involved glamorous for locations. Next আছে what characteristics of Oswald helps him outsmart Max? His quick thinking হ'ব option D. What is the turning point of the story The Midnight Visitor? When Oswald receive a call from Max এটো নহয়. When Fowler meets Oswald এটো নহয়. When Oswald and Fowler hear a knock at the door এটো নহয় কাৰণ Maxেও শুনিছিলে সেই নক কৰাটো হেতু কথাটো ইয়াত নাই আহা কথা Maxৰ নামটো আহিব লাগিব গতিকে এটো নহব when Oswald convinces Max to go out of the window গতিকে অপশন ডি টো হ'ব ঠিক আছে next আছে the first event of the day that thrilled Fowler was এটো simple question the appearance of a man with a small automatic pistol option B fill in the blank by choosing correct option to complete the slogan dash smile and pass it to others এটো always smile and pass it to others হ'ব I signed my name where father told me to do identify the types of adverb clause represented by the underline where father told me to do jot muk deutai koisile I signed my name moi mur naam to sign sohi korisilo jot muk deutai koribole koisile gotike jot koribole koisile ji dokhot thait koribole koisile gotike adverb clause of place option A hobo yara shuddha uttor next ase I have tried to learn algebra 4 years but I does not succeeded yet eto present perfect have not C I must pay my loan the underlined model is used to imply to must to tomar compulsion kane use option C which of the following does not require a tense change in indirect speech jetia ami direct narration or pora indirect ole niu tetia kenuka dhonor বাক্য হলে তোমার টেন্সৰ পৰিৱৰ্তন নঘটে হেতু সুধিছে এতিয়া আমি যদি চাও ইউনিভাৰ্সাল ট্ৰুথ অ্যাকশন এটো হয় এটো টেন্সৰ পৰিৱৰ্তন নঘটিব ইউনিভাৰ্সাল ট্ৰুথ হলে সাইন্টিফিক ফ্যাক্টস এটো নহয় গতিকে অপশন এ বি দুইটাই হ'ব অপশন ডি হ'ব both A and B walking is a good exercise walking to eto ki hobo eto gerund hoy next ase my hands are so full of work that I have less time for outdoor activities mu hatot bahut koribo loga kaam ase gotike moi outdoor activities koribo karone mu ekebare samoy na tenwa orthot bujabo gotike eto little hobo shuddha uttor option D this Shatabdi Express will arrive at 8 o'clock Shatabdi Express nidistoke bujaise gotike da hobo you did not eat dash did you eto much hobo you did not eat much did you option A next ase is there any dash book you need eto other hobo option A is there any other book you need tar pisot next ase choose a sentence from the options constructed in the following pattern subject verb object complement ase I read the Gita in the evening eta I to subject hoy gol read to verb hoy gol the Gita object hoy gol in the evening to eto adverb of time hoy gol gotike eto nohobo I read books I to subject read to verb books to object eto nohobo the book is on the table eto verb prepositional nohobo eto my mother is a teacher eto nohobo gotike eto option ote nai uttor dei my mother eto subject is to verb a teacher to complement kintu object to nai gotike eto log doubt ase next ase identify the correct sentence I goes to eto nohobo I go to school on feet eto nohobo I go to school on my foot nohobo I go to school on foot option D next ase identify the correct sentence okay repeat lale identify the kind of sentence please give me a glass of water please ase imperative sentence অনুৰোধ কৈছে don't make a noise honey read present continuous hobo is reading next it is time we returned home past indefinite option A ঠিক আছে next how does the story a letter to God portray the theme of faith and kindness did Lenso's eyes widen with wonder when he found money in the letter like a pleasant surprise what emotions does the poet convey through the tiger's quiet rays in the poem A Tiger in the Zoo how does the poet A Tiger in the Zoo make you think about the treatment of animals in captivity freedom is indivisible how does Mandela explains this observation describe Mandela's views on courage why does Amanda imagine herself as a Rapunzel or a mermaid how do you characterize Amanda's personality based on the poem support your answer with evidence from the poem why is Coorg considered a perfect destination for nature lovers describe the hospitality of the people of Coorg next ase answer the following the story proves that intelligence can be more powerful than physical strength justify this statement with reference to Oswald's actions in The Midnight Visitor what is the significance of the balcony in the story The Midnight Visitor see ase how does the author create suspense in the story The Midnight Visitor
Next আছে choose the right alternatives to illustrate the meaning of the following sentences. His boyhood freedom was an এটো illusion option 2 ঠিক আছে option 2 illusion নহয় 2 to হ'ব. It is a good habit to keep diary option 1 to হ'ব ঠিক আছে এটো diary মানে দিনলিপি আৰু dairy মানে গাখীৰ. Next আছে dash a slok from the Gita এটো site CIT to হ'ব উল্লেখ কৰা ঠিক আছে SIT site মানে এটো স্থান হয়. He is an dash এটো right মৰাটোৱে ঠিকে আছে eminent প্ৰসিদ্ধ বিখ্যাত এনেকুৱা ধৰণৰ বুজায়. Next 5 আছে during the recent floods in your city you helped needy people by distributing food packets and clothes. Write a letter to your cousin narrating your experience and importance of helping others in times of need. Or আছে you are Nisa Hazarika, the vice captain of Assam Jatiya Vidyalaya Guwahati. You have recently noticed several posters around your school premises conveying a hazardous message. তাৰপিছত এডিটৰিয়েল এখন লেটাৰ আছে এটো তোমালোকে চাই লবা ভিডিওটো বহুত দীঘলীয়া হৈ গৈছে এবোৰ পঢ়ি থাও ট্ৰান্সলেচন আছে নেসেসিটি ইজ দ্য মাদাৰ অফ ইনভেনশন অভাৱে আৱিষ্কাৰৰ মূল কেন ইউ সুইম এক্ৰছ দ্য ৰিভাৰ তুমি সাঁতুৰি নৈখন পাৰ হ'ব পাৰিবানে দ্য ফিল্ড ৱাজ হোৱাইট এজ ইফ কভাৰড উইথ সল্ট পথাৰখন একেবাৰে বগা লাগিছিল যেন নিমখেৰে আৱৰি ধৰিছিল দ্য পেচেণ্ট ডাইড ডিউ টু ডক্টৰছ নেগলিজেন্স চিকিৎসকৰ গাফিলতিৰ বাবে ৰোগীজন ঢুকাইছিল এনেকৈ হ'ব তাৰপিছত সাবষ্টেন্স লিখিব লাগে যি হলে ট্ৰান্সলেচন নকৰা এটো তোমালোকে চাই লবা ঠিক আছে গতিকে ইমানে আছিল যদি ভিডিওটো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শেয়াৰ কৰি দিবলৈ নাপাহৰিবা আৰু লগতে তোমালোকক মই এটা কথা ক'ব বিচাৰিছো আমাৰ চেনেলৰ তৰফৰ পৰা তোমালোকৰ এই MCQsৰ বাবে ইংৰাজী বিষয়ৰ এখন MCQs আনসাৰ বেংক প্ৰস্তুত কৰি উলোৱা হৈছে আমাৰ চেনেলৰ তৰফৰ পৰা য'ত তোমালোকে 3500 প্লাস MCQ সলিউশন পাবা তোমালোকৰ সিলেবাস সকলোবোৰ আছে তাতে গ্ৰামাৰৰ পৰা ধৰি লেসন গোটেইখিনি গতিকে যদি তোমালোকে এখন ক্ৰয় কৰিব বিচাৰা 79 रुपीस পেমেন্ট কৰি পেমেন্টৰ স্ক্ৰিনশ্বট দিলে তোমালোকে ইবুকখন PDF আকাৰে WhatsAppত পাবা আৰু ইয়াৰ বিষয়ে অধিক জানিবৰ কাৰণে ডেসক্ৰিপচন চেক কৰিবা তাতে এটা ফোন নম্বৰ তোমালোকে পাই যাবা এটো WhatsAppত তোমালোকে মোৰ লগত মেছেজ কৰিব পাৰিবা আৰু লগতে এটা কথা কওঁ যদিহে তোমালোকৰ ডিস্ট্ৰিক্টৰ হৈ যোৱা কোৱেশ্চন পেপাৰসমূহ আমাৰ লগত শেয়াৰ কৰিব বিচাৰা তেনেহলে সেই নম্বৰটোতে WhatsAppত তোমালোকে কোৱেশ্চন পেপাৰসমূহ শেয়াৰ কৰিব পাৰা ঠিক আছে ধন্যবাদ